মৰমৰ ছাত্ৰসকল আজি মই তোমালোকক পৰিমেয় সংখ্যাৰ বিষয়ে বুজাবলৈ লৈছোঁ পৰিমেয় সংখ্যা মানে কি যিবোৰ সংখ্যাক আমি পি বাই কিউ আকাৰত লিখিব পাৰোঁ বা প্ৰকাশ কৰিব পাৰোঁ য'ত পি আৰু কিউ অখণ্ড সংখ্যা হয় আৰু কিউ সমান জিৰ' নহয় বা হ'ব নোৱাৰে তেনেধৰণৰ সংখ্যাবোৰকে পৰিমেয় সংখ্যা বোলে পৰিমেয় সংখ্যাবোৰ আমি সদায় ভগ্নাংশ আকাৰতে প্ৰকাশ কৰোঁ যেনে ইয়াত গণিতখনত উদাহৰণবোৰ দিয়া আছে কিছুমান পৰিমেয় সংখ্যাৰ উদাহৰণ দিছে যেনে থ্ৰী বাই ফ'ৰ যেনে থ্ৰী বাই ফ'ৰ পি মানে পিৰ ভেলু থ্ৰী আৰু কিউৰ ভেলু ফ'ৰ একেদৰে দিছে ইয়াৰ পিছৰটো দিছে ইলেভেন বাই মাইনাছ এইট পিৰ মান ইলেভেন আৰু কিউৰ মান মাইনাছ এইট ঠিক সেইদৰে দিছে পিছৰটো মাইনাছ নাইনটিন বাই ছিক্স পিৰ মান নাইনটিন পিৰ মান মাইনাছ নাইনটিন আৰু কিউৰ মান ছিক্স এতিয়া আমি দেখিছোঁ এইবোৰ একোটা একোটা পৰিমেয় সংখ্যা সকলোবোৰে আমাৰ ভগ্নাংশ আকাৰত প্ৰকাশ হৈছে এতিয়া আমি গম পালোঁ যে থ্ৰী বাই ফ'ৰ ইলেভেন বাই মাইনাছ এইট মাইনাছ নাইনটিন বাই ছিক্স ইয়াত কিউৰ ভেলু জিৰ' ক'তোৱে নাই ইয়াত ফ'ৰ ইয়াত মাইনাছ এইট ইয়াত ছিক্স আছে ক'তোৱে আমাৰ কিউৰ মান বা কিউৰ ভেলু জিৰ' হোৱা নাই গতিকে সেইকাৰণে এইবোৰ আটাইকেইটাই অখণ্ড পৰিমেয় সংখ্যা অৰ্থাৎ আমি জানো যে ওপৰৰ সংখ্যাটো আমাৰ এইটো লব আৰু তলৰ সংখ্যাটো সৰহ কেতিয়াও জিৰ' হ'ব সৰহ কেতিয়াও জিৰ' হ'ব নোৱাৰে এতিয়া আমি চাওঁ আৰু উদাহৰণ আছে 235 বাই 1106 এইটো এটা পৰিমেয় সংখ্যা ইয়াত পিৰ মান 235 আৰু কিউৰ মান 1106 ইয়াৰ পিছৰটো চাওঁ আমি মাইনাছ 51 বাই 193 ইয়াত পিৰ মান হৈছে মাইনাছ 51 আৰু কিউৰ মান হৈছে 193 গতিকে এইকেইটা পৰিমেয় সংখ্যা তেনেহ'লে আমি গম পালোঁ পৰিমেয় সংখ্যা মানে কি ইয়াত সংখ্যাটো দিয়া আছে গণিতত ইতিমধ্যে মই কৈছোঁৱেই যিবোৰ সংখ্যাক আমি পি বাই কিউ আকাৰত বা আৰ্হিত আমি লিখিব পাৰোঁ বা প্ৰকাশ কৰিব পাৰোঁ য'ত পি আৰু কিউ অখণ্ড সংখ্যা হয় আৰু কিউ জিৰ' হ'ব নোৱাৰে বা নহয় তেনেধৰণৰ সংখ্যাবোৰক বা সেই সংখ্যাবোৰক পৰিমেয় সংখ্যা বোলে এতিয়া তোমালোকে বুজি পালানে পৰিমেয় সংখ্যা মানে কি অখণ্ড সংখ্যাবোৰৰ সহায়ত আমি পৰিমেয় সংখ্যা বনাব পাৰোঁ কিন্তু এইটো কথা মনত থবা যে তলত সৰহটো অৰ্থাৎ কিউটো কেতিয়াও জিৰ' নিদিবা বা লিখিব নোৱাৰিবা সেইটো কথা মনত থবা তোমালোকে এতিয়া নিজে বনাই চোৱাচোন নিজে কৰি চোৱাচোন ইয়াত দিয়া হৈছে কাৰ্য তোমালোকে প্ৰত্যেকেই পাঁচটাকৈ পৰিমেয় সংখ্যাৰ উদাহৰণ লিখি শিক্ষক শিক্ষয়িত্ৰীক দেখুওৱা এতিয়া আমি কৰোঁচোন তেনেহ'লে পাঁচটাকৈ পৰিমেয় সংখ্যা আমি নিজৰ ফালৰ পৰা বনাওঁচোন তেনেহ'লে আমি বনাইছোঁ তেনেহ'লে নাম্বাৰ ওৱানটো আমি বনাওঁ ওৱান বাই 1 বাই 2
অর্থাৎ দুভাগৰ এক, এইটো এটা আমাৰ পৰিমেয় সংখ্যা হল। ইয়াত পি মান ওৱান আৰু কিউ মান টু। আৰু এটা বনাও আমি, মাইনাছ নাইন বাই ফাইভ, এইটো এটা আমাৰ পৰিমেয় সংখ্যা। পি মান মাইনাছ নাইন হ'ল আৰু কিউ মান ফাইভ হ'ল। আৰু এটা বনাওঁ আমি, নাম্বাৰ থ্ৰীটো বনাওঁ, থাৰ্টিন থাৰ্টিন বাই মাইনাছ টু হাণ্ড্ৰেড নাইনটিন, এইটো এটা আমাৰ পৰিমেয় সংখ্যা। পি মান থাৰ্টিন হ'ল আৰু কিউ মান মাইনাছ টু হাণ্ড্ৰেড নাইনটিন। আমি চাৰি নম্বৰ পৰিমেয় সংখ্যাটো বনাওঁ, এইট বাই নাইন, পি মান আমাৰ এইট হ'ল আৰু কিউ মান আমাৰ নাইন হ'ল। আমাৰ পাঁচ নম্বৰটো আমি পৰিমেয় সংখ্যা বনাওঁ, মাইনাছ নাইন বাই মাইনাছ ইলেভেন, আমাৰ পি মান মাইনাছ নাইন হ'ল আৰু কিউ মান আমাৰ মাইনাছ ইলেভেন হ'ল। আৰু এটা বনাওঁ তেনেহ'লে আমি, আৰু এটা বনাওঁ আমি, মাইনাছ টুৱেণ্টি ফ'ৰ বাই থ্ৰী। এতিয়া আমি দেখিলোঁ যে, বা ইয়াত আমি প্ৰকাশ কৰিলোঁ যে, ক'তোৱে আমাৰ কিউ মান অৰ্থাৎ হৰটো আমি ক'তোৱে জিৰ' লিখা নাই। ইয়াত টু লিখিলোঁ, ইয়াত ফাইভ লিখিলোঁ, ইয়াত মাইনাছ টু হাণ্ড্ৰেড নাইনটিন, ইয়াত লিখিলোঁ নাইন, ইয়াত লিখিলোঁ মাইনাছ ইলেভেন আৰু ইয়াত লিখিলোঁ থ্ৰী। গতিকে আমাৰ, আমি লব আৰু হৰ আমি দুইফালে আমি অখণ্ড সংখ্যা বহুৱালোঁ, আমি ক'তোৱেই কিউৰ মান আমি জিৰ' লিখা নাই, গতিকে আমাৰ এইকেইটা আমাৰ পৰিমেয় সংখ্যা হৈছে। এতিয়া তোমালোকে এইকেইটা চাই চাই আৰু পৰিমেয় সংখ্যাৰ সংজ্ঞাটো বুজি বুজি তোমালোকে নিজে আৰু দহটা পৰিমেয় সংখ্যাৰ উদাহৰণ কৰিবা, মই হোৱাটছএপত চাম। হোৱাটছএপত তোমালোকে ইয়াৰ আনচাৰটো কৰি দিবা। তোমালোকে প্ৰত্যেকেই, তোমালোকে দহটাকৈ, তোমালোকে দহটা পৰিমেয় সংখ্যাৰ, পৰিমেয় সংখ্যাৰ উদাহৰণ, উদাহৰণ নিজেই নিজেই বনাবা আৰু মোক দেখুৱাবা। তেনেহ'লে পৰিমেয় সংখ্যাৰ বিষয়ে বুজালোঁ যে, যিবোৰ সংখ্যাক আমি পি কিউ আকাৰত আমি লিখিব পাৰোঁ বা প্ৰকাশ কৰিব পাৰোঁ, আৰু সেই পি কিউ সংখ্যাকেইটা অখণ্ড সংখ্যা হ'ব লাগিব আৰু কিউটো কেতিয়াও জিৰ' হ'ব নোৱাৰিব, তেনেধৰণৰ সংখ্যাবিলাককে পৰিমেয় সংখ্যা বুলি ক'ব। আৰু এইটো কথা মনত থবা, কিউ মান কেতিয়াও জিৰ' নিদিবা আৰু বাকী অখণ্ড সংখ্যাৰ সহায়ত পৰিমেয় সংখ্যাবিলাক বনাই ল'বা, লিখিবা, চেষ্টা কৰিবা। আৰু এইটো জানিবা যে পৰিমেয় সংখ্যাবিলাক ভগ্নাংশ আকাৰত লিখিব পৰা যায় বা লিখা হয় ভগ্নাংশ আকাৰত। হ'লনে? তেনেহ'লে আজিলৈ থওঁ। থেংক ইউ। কিবা বুজি নাপালে আকৌ পুনৰ ক'বা, হ'ব?